আজি মানে মোৰ দিনটো একদম বেয়া আৰু বেংকলৈ গ'লো বেংকত মানে সাৰ্ভাৰ ডাউন বুলি কৈছে তো দিনটো মোৰ লোকচান আজি গাইস এতিয়া মই চাহখিনি পটকে গৰম কৰি লওঁ আৰু এতিয়া সময় হৈছে সময়টো দেখাই দিছোঁ ঘড়ীটো 11টালৈ আছে 15 মিনিট সো এতিয়া মই শুই উঠিলোঁ আৰু চাহ খাব লাগে চাহ খাবৰ কাৰণে প্ৰথমতে চাহখিনি কৰিব লাগিব গৰম কাৰণ আমাৰ ঘৰত ছোৱালী নাই তো ছোৱালী নোহোৱাকৈ সকলো কাম নিজেই কৰিবলগীয়া হয় সো এতিয়া মই কৰোঁ চাহ গৰম 1 2 3 জলদি গ'ল অকণমান কমাই দিওঁ গেছটো আৰু চাহখিনি ইয়াত লগাই দিওঁ গৰম হ'বলৈ আহিছোঁ বাহিৰলৈ আৰু ৰ'দজাক বহুত চোকা আজি বেলিটো চক কিমান মানে চোকা ৰ'দবোৰ ধুই থোৱা আছে তো ইয়াৰ পৰা লৈছোঁ এটা কাপ ত' ইয়াতে চাহ ঢালি আহি গ'ল চাহ তো এতিয়া চাহখিনি খাই লওঁ আৰু পাছফালৰ যিটো পৰিৱেশ সেইটো চাই লওক ইমান ধুনীয়া হাৱা চলি আছে এই হাৱাৰ মাজত একাপ চাহ ৰাতিপুৱা কথাটো এনেকুৱা আজি মই ৰিক্সা চলোৱা নাই বহুত কাম কৰিবলগীয়া আছে মোৰ বেংকত বহুত কাম আছে চ' কাম কৰিবৰ কাৰণে যাম বেংকত আৰু ফাৰ্ষ্ট অফ অল মই ভাবিছোঁ দাড়িখিনি অলপমান কাটি লওঁ চ' এতিয়া যাওঁ দাড়িখিনি কাটিবৰ কাৰণে আৰু আজি মোৰ কিস্মতখন বেয়া এইখন চেনেলো বন্ধ A few moments later. तुम्हारे पास कोई नया डिजाइन है क्या भाई नया डिजाइन दाढ़ी का नया डिजाइन हो जाएगा कौन सा डिजाइन रखोगे आप कौन सा डिजाइन मतलब ऐसा डिजाइन रखो जो मतलब मेरा फेस में मैच करे है क्या कोई अच्छा वाला डिजाइन थोड़ा करना पड़ेगा नहीं ये डिजाइन ही रखें तो फाइनली गाइस दाढ़ी कटा हो गल कंप्लीट तो दाढ़ीখিনি কেনেকুৱা লাগিছে কমেন্ট কৰিব নাপাহৰিবা একদম ইয়ো লাগিছে নে 1 hour later. আহি গ'লো ঘৰ আৰু মই এতিয়া আছোঁ দিখৌ নদীৰ পাৰত যেতিয়া মানে মোৰ মনটো অলপমান বেয়া লাগে মাথা চাথা বিষাই চ' মই এই জেগাডোখৰত আহি বহোঁ ইয়াৰ যিটো হাৱা ফ্ৰেছ হাৱা এই হাৱাটোৱে মোক একদম ৰিফ্ৰেছ কৰি দিয়ে এতিয়া তোমালোকক মই কওঁ যে আজি মই কি কাম কৰিম চোৱা প্ৰথমতে মোৰ যিখন ATM কাৰ্ড আছিলে সেই ATM কাৰ্ডখন মানে হেৰাই গ'ল চ' ক'ত হেৰালে কি কথা মই মানে ভাবি পোৱা নাই বহুত বিচাৰিলোঁ গোটেই ঘৰ একদম টচ টচ কৰি দিলোঁ বিচাৰি বাট ATM কাৰ্ডখন নাই পোৱা আৰু যিহেতু মোক এতিয়া ATM কাৰ্ডখন দৰকাৰ আছে কাৰণ পইচা উলিয়াবলগীয়া আছে ইউটিউব পে'মেণ্ট মোৰ আহি যাব নেক্সট মাহৰ পৰা কি মই ভাবিছোঁ মই চেক পাৰ্টখিলে এতিয়া এপ্লাই কৰি থৈ দিওঁ পাছলৈ নথওঁ চ' আজি সময় পাইছোঁ বেটেৰী ৰিক্সা আজি নাই চলোৱা চ' এতিয়া যাম বেংকলৈ আৰু ঘৰৰ ইলেক্ট্ৰিচিটি বিলখন পে' কৰিবলগীয়া আছে মই ধুই ল'ব লাগিব গা কাৰণ 3 দিন হ'ল গা ধোৱা নাই চ' পটককৈ গাটো ধুই লওঁ গা ধোৱাৰ পিছত লগ পাই আছোঁ চ' গাইজ ফাইনেলি মই গা ধুই ল'লোঁ আৰু এতিয়া মানে বেংকলৈ যাবলৈ কাৰণে মই ৰেডি ত' হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগত কৰিছোঁ ত' এতিয়া পটাপট যাব লাগে বেংকলৈ বহুত লেট হৈ গ'ল চ' গাইজ আহিলোঁ বেংকত বাট ইয়াত মানে কি চাৰ্ভাৰ ডাউন হৈ আছে ত' সেইবাবে কালি হ'ব বুলি কৈছে মানে আজি মানে মোৰ দিনটো একদম বেয়া আৰু বেংকলৈ গ'লোঁ বেংকত মানে চাৰ্ভাৰ ডাউন বুলি কৈছে ত' দিনটো মোৰ লোকচান আজি ATM কাৰ্ডখন মানে মোৰ বহুত ইম্পৰ্টেণ্ট হৈ আছে চ' সেইকাৰণে লাগিছিলে ATM কাৰ্ডখন বাট তেওঁলোকে মাতিছে কাইলৈ তো কাইলৈ আকৌ আহিব লাগিব ATM কাৰ্ডখন এপ্লাই কৰিব আৰু কামটো একো নহ'লে বাট এতিয়া মই ভাবিছোঁ কি মই এতিয়া লাইটৰ বিলটোকে পে' কৰি দিওঁ তো এতিয়া গৈ আছোঁ ইলেক্ট্ৰিচিটি বৰ্ড তো ইয়াত যদি মই ভাস্কৰদাক পাই যাওঁ তেনেহ'লে ভাস্কৰদা পাৰ্মিশ্যন লৈ ভিডিঅ' এটা বনাম আৰু ভাস্কৰদাৰ লগত ফাইনেলি আহি পাই গ'লোঁ ACB চ' ইয়াৰ ভিতৰলৈ যাওঁ যোৱাৰ পিছত বিলখন পটককৈ পে' কৰোঁ কিমান টকা আহিছে চাওক 818 টকা তো পটককৈ পে' কৰি লওঁ ভিতৰলৈ গৈ চ' গাইজ ফাইনেলি বিল পে' কৰি ল'লোঁ বাট ভাস্কৰদাক লগ নাপালোঁ তো এতিয়া গৈ আছোঁ ঘৰ আপোনালোকক মই কৈছিলোঁ যে গুড নিউজ এটা আছে বুলি চ' সেই গুড নিউজটো এতিয়া ঘৰত গৈ ক'ম মানে মই ভাবি আছোঁ কি মই বাইক এখন লওঁ বুলি চ' তাক লৈ এতিয়া তোমালোকৰ লগত ডিছকাছ কৰিম কেনেকুৱা হ'ব কি কথা চ' ঘৰলৈ গৈ লওঁ যিহেতু মোৰ কোনো ধৰণৰ স্কুটি বাইক নিজৰ নাই চ' সেইকাৰণে মানে কি মোক বাইক এখন লাগে A few moments later. চ' গুড ইভিনিং গাইজ মানে তাৰপৰা আহি মই ভাত খালোঁ ভাত খাই মেলি শুই দিলোঁ শুই একোৱে গম নাপায় মানে আজি গাটো মোৰ ভাগৰ নিচিনা লাগিলে চ' সেইকাৰণে শুই দিলোঁ এতিয়া আবেলি 4টা বাজিলে আৰু যিটো গুড নিউজৰ কথা আছিল সেই কথাটো মই তোমালোকক এতিয়া ক'ম চ' প্ৰথমতে বাহিৰলৈ গৈ লওঁ গুড নিউজটো মানে মই ভাবিছোঁ যে মই বাইক এখন লওঁ ঠিক আছে মানে মোক বাইক এখন লাগে ট্ৰেভেল কৰিবলৈ দূৰ জেগা যাবৰ কাৰণে বাইক এখন লাগে আৰু মানে ভাল এখন বাইক লাগে চ' সেইবাবে মই ভাবিছোঁ কি ডিউক 390 এখন লওঁ বুলি ভাবিছোঁ
কেনেকুৱা হ'ব কমেণ্ট এটা কৰি তোমালোকে জনাবা মানে দুখন বাইক লোৱা কথা আছে এখন RC200 বা ডিউক 390 চ' দুখনৰ ভিতৰত কিবা এখন তোমালোকে কোনখন ল'লে ভাল হ'ব কমেণ্ট এটা কৰি জনাবা আৰু তোমালোকে যদি বিচাৰা যে দাদা এইখন বাইক নহয় আপুনি এইখনহে লওক চ' সেই বাইকখনৰ নাম তোমালোকে কমেণ্ট কৰি জনাবা আৰু যদি মোৰ পচন্দ হয় সেই বাইকখন তেনেহ'লে বাইকখন লৈ ল'ম চ' এইটোৱে আছিল গুড নিউজ বাইক এখন মানে লাগেই মোক কিন্তু ইমাৰ্জেঞ্চি মানে চ' মই মানে এতিয়া মানে ভাবি পোৱা নাই যে মোক কোনখন বাইক ল'ম চ' তোমালোকৰ পৰা এটা পৰামৰ্শ বিচাৰিছোঁ চ' তোমালোকে এইটো কোৱা যে মোক কোনখন বাইক ল'লে ভাল হ'ব আৰু এটা কথা মিষ্টাৰ JSB যিটো ৰিপ্লাই ভিডিঅ' হ'ব মোৰ সেই ভিডিঅ'টো মোৰ ইয়াৰ নেক্সট যিটো ভিডিঅ' হ'ব সেই ভিডিঅ'ত মই ৰিপ্লাই ভিডিঅ'টো দি দিম চ' ৱেইট কৰা নেক্সট ভিডিঅ'লৈ আৰু আজিৰ যিটো ব্লগ আছিল এই ব্লগটো মই ইমানতে সমাপ্ত কৰি দিছোঁ আন্ধাৰ হ'বলৈ হৈছে চ' ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট এটা কৰিব নাপাহৰিবা যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰি চেনেল ছাবস্ক্ৰাইব কৰি বেল প্ৰেছ কৰি অল ছেট কৰি দিবা আৰু মই লগ পাইছোঁ এটা নতুন ভিডিঅ'ৰে তেতিয়ালৈকে বাই বাই এতিয়া দিখৌ নদী পাৰত আছোঁ দিখৌ নদীখনটো দেখাই আপোনালোকক ব'ৰ কৰাই দিলোঁ চাগে মই এখন দিখৌ নদী